ঘণ্টা জোৰা অধিক সময় আবদ্ধ হৈ থাকিল 12 গৰাকী ছাত্ৰী গণেশগুৰি হাউসিং কলনীৰ মাইলষ্টোন গার্ল পিজিত সংঘটিত হল এই ঘটনা পুৱাই মহানগৰীৰ ছাত্ৰীনিবাসত নাহৰ ফুটুকীৰ চফৰ ছাত্ৰীনিবাসৰ দুৱাৰ খুলি গৰাকী মুখামুখি হল নাহৰ ফুটুকীৰ 4 ঘণ্টাতকৈ অধিক সময় ঘৰতে আবদ্ধ ছাত্ৰীনিবাসৰ গৰাকী সহ 12 গৰাকীকৈ ছাত্ৰী চৌদিশে কেৱল আতংক আৰু উৎকণ্ঠা মহানগৰীৰ মাজমজিয়াৰ গণেশগুৰিৰ হাউসিং কলনীৰ এইটো মাইলষ্টোন গার্ল পিজিত পুৱাই ওলাল নাহৰ ফুটুকী এখন বেতৰ চোফাৰ তলত শুই থকা অৱস্থাত ছাত্ৰীনিবাসটোৰ এইগৰাকী স্বত্বাধিকাৰীয়ে পুৱা 6 বজাতে মুখামুখি হল নাহৰ ফুটুকীটোৰ সৈতে আৰু 3টা বজাত বাকটো আহি গেট পাৰ হৈ পেলাই এনেকৈ ভিতৰ সোমাইছেহি আপোনাৰ তেতিয়া সোমাওঁতে তাৰপিছত মই এতিয়া ৰাতিপুৱা গেট খুলিবলৈ গৈছোঁ চকী তলতে আছে বাকটো মুখামুখি হয় ই মানে খুব দিগদাৰ দি আছে ই ভোকাও নাই যেতিয়া এনেকৈ আহিলে মোৰ কিবা চকীত কাপোৰ তলত পৰি আছে নেকি মই এনেকৈ নেচাই পেলাই হাতেদি উঠাই পেলাই নেগুৰডালত ধৰিছোঁ ওচৰ মোক বাঘে খালে মোক বাঘে খালে তাৰপিছত লগে লগে দৰ্জা বন্ধ কৰি ভিতৰ সোমাই দিলোঁ আৰু তাৰপিছত লগে লগে মই চবকে খবৰ দিলোঁ ফৰেষ্টলৈকো ফোন কৰিলোঁ নিতুল দত্ত ভিন্দলৈকো এছ পি তেখেতলৈকো জনালোঁ লগে লগে তেখেতসকল আহিছে চাৰেণ্টত সকলোখিনি আহিছে আৰু লগে লগে দুৱাৰ বন্ধ কৰি ছাত্ৰীনিবাসৰ ছাত্ৰীসকলৰ লগতে ঘৰৰ গৰাকী আবদ্ধ হৈ পৰে ভিতৰত খবৰ দিয়া হল বন বিভাগৰ লগতে আৰক্ষী কিছু সময়ৰ পিছতেই ছাত্ৰীনিবাসটোৰ সন্মুখত বন বিভাগ আৰু আৰক্ষী আহি উপস্থিত হয় যদিও বহু চেষ্টা কৰিও প্ৰথম অৱস্থাত বিফল হয় বন বিভাগ এটা সময়ত বাঘটোক টেংকুলাইজ কৰিবলৈ চেষ্টা কৰি থকাৰ সময়তে হঠাৎ বাঘটো ছাত্ৰীনিবাসটোৰ পৰা ওলাই আহি প্ৰৱেশ কৰে হাউসিং কলনী লগে লগে হোৱা ধোৱা লাগে হাউসিং কলনীৰ আৱাসীসকলৰ মাজত অৱশ্যে প্ৰায় 5 ঘণ্টাৰ অন্তত হাউসিং কলনীৰ এই গেৰেজটোতে বাঘটোক টেংকুলাইজ কৰিবলৈ সক্ষম হয় বন বিভাগ যিটো বাঘ ইয়াতে ইমান কষ্ট কৰি আমি ট্ৰাইংকুলাইজ কৰিছোঁ কৰাৰ পিছত বাঘটো ইমান এটা হুলস্থুলীয়া পৰিৱেশ কৰিছে সি অভিয়াছলি ভয় খাব সি হিউমেন এভিডেণ্ট এটাত আহিছে আৰু যি কি নহওক আল্টিমেটলি আমি ছাকচেছফুল হ'লোঁ আপোনালোকেও কোঅপাৰেট কৰিলে পিছৰ পিনে মিডিয়াৰ ফালৰ পৰা আমি কোঅপাৰেশ্যনটো পাইছোঁ আৰু পাব্লিকৰ পৰাও পাইছোঁ যথেষ্ট কোঅপাৰেশ্যন কৰিছে একচুৱেলি ট্ৰেংকুলাইজ আপোনাৰ এবাৰে হৈছে আপোনালোকে যদিও দেখিছে দুবাৰ তিনিবাৰ ডাৰ্ট গৈছে সেই ডাৰ্টটো মিছ হৈছে মিছ হোৱাৰ কাৰণটো এটাই সেইটো এটা প্লাষ্টিক ডাৰ্ট সেইটো তাৰমানে আপোনাৰ ডিষ্টেঞ্চটো বহুত হেৰি চেফ মাৰ্জিন আমাৰ একো নাই আপোনালোকে নিজে দেখিছে ঘৰটোৰ বাৰাণ্ডা এখনত আছে আৰু হাইট ৱালখনৰ হাইটটো তাৰ কাৰণে একো নহয় সি আৰামত পাৰ কৰি যাব পাৰে গোটেই চবখিনি ছেফটি মেজাৰ্ছ ৰাখি কিনে আমি সেইখিনি আৰম্ভ কৰিছিলোঁ কৰাৰ পিছত সি আৰু দেখিছে এটা ষ্টাৰ্টিং পইণ্টটোত বাঘটো কেনেকুৱা এটা পজিশ্যনত আছে এইটো ট্ৰেংকুলাইজেবল পজিশ্যন নহয় আল্টিমেটলি আমি সেইকাৰণে 2-3টা ডাৰ্ট আমাৰ মিছ হৈছে ট্ৰেংকুলাইজ কৰি নাহৰ ফুটুকীটোক বন বিভাগে চিৰিয়াখানালৈ লৈ যোৱাৰ পিছতে স্বস্তিৰ নিশ্বাস পেলাই অঞ্চলবাসীয়ে মহানগৰীৰ মাজমজিয়াৰ গণেশগুৰিৰ দৰে ঘন জনবসতিপূৰ্ণ অঞ্চলত নাহৰ ফুটুকীৰ মুক্ত বিচৰণে স্বাভাৱিকতে শংকিত কৰি তুলিছে মহানগৰবাসীক কেমেৰা পাৰ্চন হিতেশ ডেকাৰ সৈতে ভাস্কৰ জ্যোতি হাজৰিকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট